কবি ৰতন শদিয়ালৰ কবিতা জীৱন। জি থাকিব খোজা কাঁচৰ গিলাচত পনীয়া সোণৰ উজ্জ্বল বৰণ, থুৰ মেলা এখিলা দুখিলাকৈ সেউজীয়াই ঠন ধৰি উঠি অহা তুমি চাই আছা। সিমনাত বতাহৰ বা লাগি কঁপাই তোলা পাতবোৰ তুমি অতপৰে সন্তপনে কাকো নোকোৱাকৈ চাই আছা। বাৰুকৈয়ে আঘাত কৰিছে পুৰণি কথাবোৰে তোমাক। সেই কথা তুমি অকলেহে বুজি পাইছা। সেইবাবে তুমি আঁতৰি আহিব খুজিও বাৰে বাৰে চাই আছা সেই জীৱন, যাৰ বাবে আন্তৰিক অভিবাদন জনোৱাৰ সময়ত তুমি ভাল বোলা এখন ছবি মচো বুলি মচিব পৰা নাই, লুকুৱাই ৰাখিব পৰা নাই নিজতে। সেই কথা জানিব পাৰি বুলি অনাহকত পখিলা হৈ উৰি যোৱা মন মেলি দুপাখি কুচাই আনিছোঁ মন গহনৰ কুঠৰিলৈ তুমি তোমাৰ। জীৱন জিনাই বৰ কষ্ট এই মায়াত, মানি ল'ব পৰাকৈ সেউজীয়া ভাগটোৰ বাৰে বাৰে স্পৰ্শ কৰিছা। বাৰে বাৰে জুখি চাইছা জীৱন সমৃদ্ধবাদ। সেউজীয়াবোৰ টানি আনিছা প্ৰয়োজনত নিজকে এটা পাত্ৰৰ মাজলৈ জীৱন চাবলৈ।